সংগীত জগতৰ মেলোডি গুণ তেওঁ, যি আছিল অবিকল্প আধিপত্যশীল অতুলনীয়। কৈ কৈ যেন শেষ কৰিব নোৱাৰা তেওঁৰ কণ্ঠ কিম্বা সাংগীতিক ব্যক্তিত্ব। সেই সময়ৰ বলিউড প্লেবেকৰ চলিত ধাৰালৈ অহা যি প্ৰত্যাহ্বানে কঢ়িয়াইছিল সম্ভাৱনা, সেই সম্ভাৱনাৰ অন্য এক নামেই আছিল লতা। কণ্ঠত সৰস্বতী বিৰাজমান যাৰ, তেওঁৱেই বলিউড সংগীতৰ মুকুটবিহীন সাম্ৰাজ্ঞী লতা মংগেশকাৰ। আজি বলিউডৰ কিংবদন্তী লতা মংগেশকাৰৰ জন্মবাৰ্ষিকী। প্ৰতিগৰাকী শ্ৰোতাৰ হৃদয়ত লতা কি, সেয়া যেন কোনো শব্দৰ ভাষাৰে বুজাব নোৱাৰে। লতা মংগেশকাৰ মানেই এটা শতিকা, এটা যুগ, সংগীতৰ এটা নতুন ধাৰা। সংগীতৰ বাবেই নিজক উচৰ্গা কৰা লতাই প্ৰায় সাতটা দশক গাই গৈছিল এটাৰ পাছত আনটোকৈ যুগজয়ী গীত। প্ৰায় 20,000 ভিন্ন ভাষাৰ গীতত প্লেবেক কৰা লতাৰ শ্ৰুতিমধুৰ কণ্ঠই যেন দিছিল ভাৰতীয় সংগীতক এক নতুন অনন্য মাত্ৰা। সুখে দুখে প্ৰেমে পিৰহে সকলো সময়তে যেন কাণত ভাহি আহে এটি মিঠা সুৰ, এটি কণ্ঠ যেন প্ৰশান্তি। কি শুনে বাৰু আপুনি, লজ্জা গলে, এক প্যাৰ কা নগমা হে, নে দফলি ৱালে? ২৯২৯ চনৰ আজিৰ দিনটোতে ইন্দোৰৰ এখন মাৰাঠী গাঁৱত জন্মগ্ৰহণ কৰা লতাই প্ৰাণ ভৰি ভাল পাইছিল অসমক। সুধা কণ্ঠৰ বহু গীতত কণ্ঠ নিগৰাইছে ভাৰতীয় সংগীতৰ এইগৰাকী নাইটিংগেল লতা মংগেশকাৰে, গাইছে বৰগীত, বিহু, হুঁচৰি। কণ্ঠৰ এৰাবাটৰ সুৰ ছবিখনৰ সময়ছোৱাতে অসমলৈ আহিছিল লতা মংগেশকাৰ, গাইছিল জোনাকৰে ৰাতি, অসমীৰে মাতি, জিলিকি জিলিকি পৰে। প্ৰায় 70টা বছৰে নিজক একেমাত্ৰৰে ধৰি ৰখা সংগীতৰ কিংবদন্তী লতাৰ কণ্ঠত উঠ মিলাই অভিনয় কৰিছে নবীন প্ৰবীণ প্ৰায় সংখ্যক অভিনেত্ৰীয়ে। জীৱনজোৰা সাধনাৰ এই বাটত 2001 চনত সংগীত জগতলৈ তেওঁ আগবঢ়োৱা অৱদানৰ স্বাক্ষৰ হিচাপে কেন্দ্ৰীয় চৰকাৰে আগবঢ়ালে ভাৰতৰ সৰ্বোচ্চ অসামৰিক সন্মান ভাৰত ৰত্ন। এই সাংগীতিক যাত্ৰাত তেওঁ বুটলিছে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰায় 100টা সন্মান। সেইগৰাকী ফুটাতৰা এদিন সৰি পৰিল আকাশৰ পৰা। 2022 চনৰ 6 ফেব্ৰুৱাৰীত নুমাই গ'ল সেই গচিবন্তি। কায়িকভাৱে বিদায় দিলেও তেওঁৰ কণ্ঠক জানো পাহৰি চলিব পাৰি? প্ৰায় 4টা প্ৰজন্ম ভেদি শ্ৰোতাৰ হৃদয়ৰ মণিকূটত তেওঁ আজিও এক ডকমকীয়া কিংবদন্তী। কোকিল কণ্ঠী গায়িকা লতা মংগেশকাৰৰ জন্মবাৰ্ষিকীৰ দিনটোত এনবি নিউজৰ তৰফৰ পৰাও যাচিছোঁ একাঁজলি শ্ৰদ্ধাঞ্জলি। কণ্ঠৰে আজীৱন অমৰ হৈ থাকক আপুনি। News desk, NB News.